Dale. গাঁৱলীয়া পৰিৱেশ দেখাম কেনেকুৱা গাঁৱলীয়া পৰিৱেশ। একেবাৰে গাঁৱলীয়া পৰিৱেশ হয়। ফচল প্ৰতিঘৰ মানুহতে আছে, ফচল ইয়াত বহুত হয়। তামোল নাৰিকল এনিৱান শাক পাচলিৰ পৰা ধৰি গোটেই ঘৰতে হয় এইবিলাক। ইয়াত কাষতে ইয়াত বিল আছে, প্ৰতিঘৰ মানুহতে তামোল পাণ নাৰিকল আছে, আগফাল হওক পিছফাল হওক এইবোৰ দেখিছে। সেয়া কি ধুনীয়া পৰিৱেশ। গাঁওখনৰ এটা ছাইডে মানুহ আছে, এইটো ছাইডে বিল হয়। এয়া চাওক, এয়া মানুহ আছে, এইফালে বিল, আকৌ বিলৰ সিটো ছাইডে আকৌ মানুহ আছে, গাঁও হয়। অঁ, এয়া ওলাই আহিলোঁ অকণমান আবেলি, কিবা কামত লাগি আছে। হয় হয়, শাক পাচলি লগাইছে নে কিবা? হয় হয়, প্ৰতিঘৰ মানুহৰ প্ৰতিটো বস্তুৱে আছে, কিয় বস্তু নাই, এয়া দেখিছে ৰাস্তা কাষত। এয়া হৈ টেঙা কিনিব নালাগে, হৈ টেঙা লাগিবই আৰু। কল জালুক গছ, কি ধুনীয়া পৰিৱেশ। গাঁৱৰ এইটো এক ছাইডে মানুহ আছে, এইফালে হ'ল বিল, আকৌ বিলৰ সিটো ফালে সেয়া গাঁও, একেখন গাঁৱে দুয়োখন। অঁ, এয়া কেনিবা যায়। অঁ অঁ, ফচলে ফচল, কিমান ফচল আছে, হাঁহ আছে, হাঁহে ফিচাৰী বিল আছে। ঠিক আছে, কিমান জেগা দেখালোঁ, ক'ৰবাত এইটো জেগাত যে এই ঘৰত যে একো ফচল নাই, একো ক'ব নোৱাৰি। প্ৰতি ঘৰ মানুহতে ফচল আছে, নেমু তামোল পাণ শাক পাচলি জিকা চিকা বৰ্তমান যিখিনি চব্জি ওলায় একো কিনিবই নালাগে ইয়াতে।
ইয়াৰ গাঁৱৰ এইটো ভাগে এইপাৰে মানুহ, আকৌ এইটো বিলৰ সেইটো ফালে, সেইটো ৰাস্তা সেইফালে ইয়াৰ মানুহ আছে। সেইটো ফালে ইয়াৰ মানুহৰ ঘৰ, তাতো তামোল পাণ শাক পাচলি পাবই প্ৰতিঘৰ মানুহতে, গাঁৱৰ পৰিৱেশ। বিলৰ ফালে হান্দালি দিছে পাচল পাচল ফচল লগাব। এয়া এজোপা হ'ল কোমোৰা, তাৰপিছত সেয়া নাও, এইটো নতুনকৈ ঘৰ বনাইছে ভণ্টি এজনী ঘৰ। ক'ত যোৱা তোমালোক? আমাৰ চিলাকলা কৈৱৰ্ত সত্ৰ হয় কৃষ্ণ। দে